नमस्कार, आज टिकटॉक ऑलरेडी बैन, ऑलरेडी बैन। अरे कहना क्या चाहते हो? ये मुंह से सुपारी निकाल के बात कर रहे बाबा। इसके मुंह में पैदाशी सुपारी है, ये तोतला है। बैन ऑल क्लोज, एक ना भारत सरकार जीतू कैसे भला भावे कैसे কিন্তু টেলেন্ট বাহি হয়েছিল টিকটকত বেশিকে গোটে ইন্ডিয়া টেলেন্ট বাহি হয়েছিল মস্ত জোক মারার ইয়া হাসরে আলকাট হাস কিছু মানে ভিজদামি কইছিল তাক লৈ মন্তব্য নকৰো কিন্তু টিকটকক আজি এসামে এনেকুৱা বেয়াকে হাঁহি আছে টিকটক কৰা সকলক লৈ ফেচবুকত ইউটিউবত আবে তহঁতক সুধো মই একেলা তোমাক অপেন খুঁজিছো কোনটো মাইকে লালে কোনজনী ছোৱালীয়ে টিকটক কৰা নাছিলি মোক ক'ব পাৰিবি অপেন ক'ব পাৰিবি হা কোনজনীয়ে কৰা নাছিলি প্ৰত্যেকজনে টিকটক কৈছে এটা হ'লেও কিন্তু ফালিব নোৱাৰিলি কিন্তু আজি কিয় ফেচবুকত মেম' বনাই আল বনাই কেলা এই হাঁহাৰ ৰিয়েক্টটো আজি কিলা টিকটকক বিদায় দিছো হা কি মানে এইবিলাক আলৰ ফটো লগাইছ বালৰ ফটো লগাইছ তহঁতে কঞ্চা আহিলাই আছ কিলা ফেচবুকত বে কঞ্চা আহিলাই আছ ফেচবুকত হাঁহিব পাই আছ কেলা লোকৰ ফটোখন আনি কেলা হাঁহাৰ ৰিয়েক্টটো দেখাই আছ হয় নহয় টিকটক গ'ল কোনটোৱে টিকটক কৰা নাছিলি কেলা কণ্ট্ৰল কণ্ট্ৰল উদয় আৰু বিশেষকৈ কওঁ এতিয়া ইউটিউবাৰ মেইন ৰষ্টাৰ তিনিজনৰ নাম লৈছোঁ কেলা অসমৰ ডেকা মিষ্টাৰ ৰাজা আৰু বিকাশ আমিন বিকাশ আমিন তুমি এতিয়া কোনফালে কোনখন বিলত যাবা কেলা মাছ ধৰিবলৈ অসমৰ ডেকা চশমা পিন্ধি ল'বি এবাৰ মিষ্টাৰ ৰাজা কিলকিলি বাৰত তই একেলা আৰু কি মিষ্টাৰ আজি কি অসমৰ ডেকা হাঁহিছিলি কেলা টিকটক ল আজি তই কৰা নাছিলি নেকি টিকটক তই কৰা নাছিলি ইউটিউবাৰ এতিয়া কি কাক ৰোজ কৰিবি খেলা হা কাৰ ফটো আনি ৰোজ কৰিবি কাৰ ভিডিঅ' আনি ৰোজ কৰিবি খেলা বিকাশ আমিন হা বিকাশ আমিনটো কেলা কেলা গোটেইডাল চেচেই কেলা গোটেইডাল চেচেই কেলা আৰু যে ফেচবুকত কেলা এই মেমো বনাই আল বনাই আল চাল বনাই কেলা হিলাই আছ টিকটকাৰসকলক কেলা ডাউন দি আছ তহঁতে কঞ্চা হিলাই আছ কেলা চেট হা কঞ্চা হিলাই আছ ফেচবুকত মেম'টো বাঢ়ি আৰু পা আৰু পা নেকি भाषण कुछ ज्यादा नहीं हो गया मतलब कुछ भी साले का खोपड़ी तोड़ साले का।